পিছত দিয়ে ফৰ্মখন দিওঁতে হাজাৰ হাজাৰ মানুহৰ মাটি লৈ গল তাৰ পিছতে আপোনালোকে দেখিলে যে লাখপতি বাইদেউ লাখপতি বাইদেউ এজনী যদি কোনোবা এগৰাকী মহিলাই লাখপতি হৈছে অৰ্থাৎ লাখ টকা পাইছে মই কম যে তেওঁলোকে বিজেপিক ভোট দি দিয়ক আৰু যদি লাখপতি তেওঁলোকে পোৱা নাই যদি লাখ টকা পোৱা নাই কংগ্ৰেছক ভোট দি দিয়ক তেতিয়া হিচাপ নিকা জ্বলাই যাব কেৱল ফাঁকি কেৱল ফাঁকি তেওঁলোকে পোন্ধৰ লাখ টকা দিম বুলি কয় এতিয়া সেইবিলাক কথা নকয় পঁচিছ লাখকৈ চাকৰি দিম বুলি কৈ এতিয়া এক লাখ টকা টানাতানি এতিয়া আপোনাৰ তেওঁ টেটু চেপি আমাৰ ইলেক্ট্ৰিকৰ বিল বঢ়াই দিছে বিভিন্ন বয় বস্তুৰ দাম বাঢ়িছে তৰুণ গগৈক কোনোৱাই দিলে যে কিয় ধাৰ লৈছে দহ হাজাৰ কোটি টকা ধাৰ লওঁতে বিধানসভাত তৰুণ গগৈক কনুৱাই দিলে আৰু এতিয়া তেওঁৰ ডেৰ লাখ কোটি টকাৰ ধাৰৰ বোজা আজি প্ৰত্যেকজন মানুহৰ মূৰত আজি চল্লিছ হাজাৰ টকা ধাৰ গোটেই ধাৰ লৈ আমাক জোৰলা কৰিছে প্ৰত্যেকটো বয় বস্তুৰ দাম বাঢ়িছে আজি আমাৰ বিভিন্ন টেক্স লগাইছে ইয়াৰ পৰা আপোনাৰ গুলুকঞ্জৰ পৰা গুৱাহাটীত যদি কিবা কাৰণে বেমাৰ দেখাবলৈ যায় টুল টেক্স দি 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 মানুহক হাৰা বাতৰি খাই ৰাস্তাতে আপোনাৰ পইচা নাইকিয়া হৈ যায় বিভিন্ন এশ এইবোৰ আজি সমস্যা সেইকাৰণে এই ডেকা শক্তি ভাবিছ কলিকৈ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল লোচনক ভোট দিয়াৰ কথা কৈছে আমিও তেখেতসকলক ভাই ককাইৰ দৰে সকলোৱে মিলি জুলি জাতি ধৰ্ম বন্ধ ভাষা নিৰ্বিশেষে সকলো একত্ৰিত হৈ আমি তেখেতলোকৰ সমস্যা সমাধান কৰাৰ কথা ৰাজহুৱাভাৱে আমি কথা কৈছোঁ সূৰ্য জুংকীৰ আগ্ৰাছুৰ সভাপতি শ্যাম ৰায় সাধাৰণ সম্পাদক ডিপু চৰকাৰ সমন্বিতে কেন্দ্ৰীয় সমিতিৰ সদস্যসকল এই দলে বলে আহি আমাক কৈছে যে বিজেপিয়ে আমাক ঠগালে আমাক বিভিন্ন আমাৰ সমস্যা সমাধান কৰিম বুলি কৈ আমাকতো নিদিলেই এতিয়া আমাক এজন বিজেপিৰ প্ৰাৰ্থীও নিদিলে আমাৰ ভোট দিবলৈ জেগা নাই সেয়েহে আমি কেতিয়াও এ জে পিক ভোট নিদিওঁ বদৰুদিন আজমলক নিদিওঁ গতিকে আপোনাক আমি দিম আপুনি এইখিনি সমস্যা আমাক সমাধান কৰিব লাগে আৰু আমিও আগতে কৈছোঁ যে সূৰ্যবংশীৰ আপোনালোকে দেখিছে যে সীতাৰাম কেচী থকা অৱস্থাত আমি অৰ্ডিনেন্স কৰি তেওঁলোকক জনজাতি দিছিলোঁ এই জনজাতিৰ ফলত তেওঁলোকে এজন জনজাতি আপোনাৰ আপোনাৰ বিধায়ক পাইছিল বিভিন্ন মেডিকেল আদিত চিট পাই তেওঁলোকে বহুতো ডাক্তৰো হৈছে গতিকে এই ক্ষেত্ৰত আমাৰ বদ্ধপৰিকৰ এই ক্ষেত্ৰত তেওঁলোকে আমাক সমৰ্থন কৰিব আৰু তাৰ প্ৰতিদান হিচাপে মই তেওঁলোকক কথা দিছোঁ যে সজোৰে এই কথাবিলাক পাৰ্লিয়ামেণ্টতে কৈ হওক বা বিভিন্ন ক্ষেত্ৰত গৈ এই এই পূজাত বংশীসকলৰ জনজাতিৰ ক্ষেত্ৰত আমি কৰি দিয়াৰ আমি কথা দিছোঁ কেৱল প্ৰতিশ্ৰুতি নহয় আমি কামেৰে কৰি দিম হজোৰে কৰি দিম এই কথাটো আমি তেওঁলোকক কথা দিছোঁ আৰু তেওঁলোকে কৈছে যে যিহেতু তেওঁলোকৰ এইবাৰ বিজেপিও ঠগালে বিজেপি বিজেপিয়েও তেওঁলোকক কেণ্ডিডেট এজনো নিদিলে গতিকে তেখেতসকলে এইবাৰ দলে বলে গৈ মুকলিকৈ কংগ্ৰেছ পাৰ্টী হিচাপে মোক সমৰ্থন কৰিব বুলি তেখেতসকলে কথা দিছে